রাজি অসমীয়াৰ বাপতি হাহুন ভোগালী বিহু। এই ভোগালী বিহুৰ লগত সংগতি ৰাখি মৰিগাঁৱৰ এজাৰবাৰী কয়াগুৰিত ৰাইজে অনুষ্ঠিত কৰিছে কুকুৰা যুঁজ, মহ যুঁজ, কুকুৰা যুঁজ, বুলবুলি চৰাই যুঁজ। উচ্চতম ন্যায়ালয়ে নিষেধাজ্ঞা জাৰি কৰিছে যদিও ন্যায়ালয়ৰ বাধাকো যেন নেওচি পৰম্পৰা অক্ষুণ্ণ ৰাখি এজাৰবাৰী কয়াগুৰি ৰাইজে আজি বিহুৰ দিনটোত অনুষ্ঠিত কৰিলে কুকুৰা যুঁজ। মৰিগাঁৱৰ পৰা প্ৰণৱজ্যোতি ডেকাৰ এক প্ৰতিবেদন আগবঢ়াম। সর্বপ্রথমে ভোগালী বিহু উলগ জনালো আর মই এটা উপস্থিত আছো এজাৰবাৰী কয়াগুৰিত। আর ইয়াত পরম্পরা রক্ষা করবলে গিয়ে আসলে কুকুৰা যুঁজ আয়োজন করেছে ইয়ার স্থানীয় রাইজে, আর যুকুরা সেই কুকুরা সমূহ ইয়ালে আনিছে, আনি ইয়াতে যুঁজ প্রদর্শন করব। আর এক পরিপাটিকৈ আসলে রাইজ বহিছে, আর যুক্ত কুকুরা সেই কুকুরা সমূহ এই খেলপথারে লো আনিছে, আর ইয়াত এই তেখেতসকলে আসলে এই কুকুরাবোৰ যুঁজাব। আর বিভিন্নজন লোক আছে, ইয়ার নেতৃত্ব স্থানীয় লোক আছে, তিওয়া সাহিত্য পরিষদের কার্যবাহী সদস্য খগেন চন্দ্র বৰদলৈ আমার আছে, তেখেতৰ জানিব চেষ্টা করি পরম্পরা রক্ষা করবলে গিয়ে আসলে ন্যায়ালয় বাধা আছে, তথাপি কিন্তু পরম্পরা রক্ষা করে এনেদরে কুকুরা যুঁজ আয়োজন করেছে। এই জনজাতির লোকসকলে বিশেষকৈ আমার তিওয়া লোকসকলে আজি মই নহয়, মোৰ দেউতাই নহয়, মোৰ ককা দেউতা আৰু ৰাজ ককা দেউতাৰ দিনৰ পৰা এই স্থানতেই কুকুৰা চৰাই যুঁজাই অহাটো আজি কত 200-250 বছৰ আগৰ পৰা এই মানে এই যুঁজখন চলি আহিছে। আৰু আমি প্ৰতি বছৰে মাঘৰ প্ৰথম বিহু দিনা অঞ্চল আৰু আমাৰ গাঁৱৰ ৰাইজে লগ লাগি পেলাই নিজৰ নিজৰ কুকুৰা চৰাইটো যুঁজায়। আৰু কুকুৰা চৰাইটোক বিয়ৰ প্ৰতীক আৰু ই পোহৰ প্ৰতীক বুলি পেলাই তিৱা লোকসকলে গৰ্বিত কৰে। আৰু এই বিয়ৰ প্ৰতীক, পোহৰ প্ৰতীক কুকুৰা চৰাইটো নিজৰ ঘৰত যেতিয়া এটা ভাল লাউৰীয়া কুকুৰা ৰাখিব পাৰে গৌৰৱ কৰে। আৰু যিয়ে আজি প্ৰথম বিহু দিনা যদি নিজৰ কুকুৰা চৰাইটো যুঁজাব পাৰে তেতিয়াহ'লে তেওঁ নিজে গৃহস্থই গৌৰৱ কৰে। গতিকে এই যিটো পৰম্পৰা, এই পৰম্পৰাটো ৰক্ষা কৰিব গৈছে। আৰু এই পৰম্পৰাৰ মাধ্যমে আমাৰ মৰম চেনেহ আৰু আমাৰ এই গাঁৱে 14টা খুঁটি আছে, 14 ঘৰ বংশ আছে, এই 14 ঘৰ বংশই 14টা বুঢ়া আছে, এখেতসকলৰ নেতৃত্বত পৰম্পৰাভাৱে ই চলি আহিছে। নিশ্চয়কৈ নিশ্চয়কৈ তেখেতে কৰে আচলতে পৰম্পৰাগতভাৱে চলি আহিছে এই যুঁজ। আৰু যিসকল লোক আনিছে, লোক আহিছে, তেখেতসকলে নিজা নিজা একোটা একোটা কুকুৰা আনিছে, আৰু তেখেতসকলৰ পৰা জানিব চেষ্টা কৰিম ইয়ালৈ আহি কেনেকুৱা লাগিছে। ভালেই লাগিছে, ভালেই লাগিছে। আজি এবাৰ প্ৰথম আহিলোঁ মই চৰাই যুঁজাবৰ কাৰণে। ক'ৰ পৰা আহিছে আপুনি? মই শিঙিমাৰীৰ পৰা আহিছোঁ। ভাল লাগিছে। নিশ্চয়কৈ আৰু এজন আছে, কি ক'ব, ক'ৰ পৰা আহিছে আৰু কেনেকুৱা লাগিছে? মই মৰিগাঁও শিঙিমাৰী খান্দাজানৰ পৰা আহিছোঁ। বছৰৰ বছৰে এইটো পৰম্পৰা যেতিয়া আমাৰ, এইটো নিয়মটো ৰাখিবই লাগিব। মই ৰাখি যাম, মোৰ ল'ৰা ছোৱালীয়ে ৰাখি যাব, সেইখিনিয়ে কৈ আপোনাক নমস্কাৰ জনাইছোঁ। নিশ্চয়কৈ আমি কুকুৰা যুঁজ দেখাবলৈ চেষ্টা কৰিছোঁ নিউজ 18 অসম নৰ্থইষ্টৰ দৰ্শক। এনেদৰে আচলতে কুকুৰাসমূহ আনিছে আৰু খেলপথাৰলৈ আনি ইয়াতে যি যুঁজ, সেই যুঁজসমূহ পাতিছে। আৰু যিসকল ইয়াৰ লৰ বা যিসকল গাঁৱৰ মুৰব্বী, তেখেতসকলে আচলতে এই মুৰ্গীসমূহ যুঁজলৈ প্ৰস্তুত কৰে আৰু এনেদৰে যুঁজ হয়। আৰু যোনে যুঁজত জিকে আচলতে সেই কুকুৰাটো লৈ যাব পাৰে সেইগৰাকীয়ে। আৰু এনেদৰে পৰম্পৰাগতভাৱে আচলতে চলি আছে। এজন লোক আছে, তেখেতৰ পৰা আমি জানিব চেষ্টা কৰিম কি ক'ব, ক'ৰ পৰা আহিছে? মই আপোনাৰ আমাৰ গাঁৱে আৰু কাইলৈ গাঁৱে আৰু। কিমান বছৰ আপোনাৰ যুঁজোৱা? যুঁজোৱা মানে আপোনাৰ মোৰ হ'ল 10-12 বছৰমান হৈ গৈছে যুঁজোৱা যুঁজাই। নিশ্চয়কৈ নিশ্চয়কৈ আচলতে এনেদৰে যি কুকুৰা যুঁজ আৰম্ভ হৈছে মাত্ৰ আৰু আবেলিলৈ এই যুঁজ হৈ থাকিব। এনেদৰে আচলতে যি পৰম্পৰা, সেই পৰম্পৰা ৰক্ষা কৰিছে কয়াগুৰি ৰাইজে।